Yes. Gitu banget, ekdom pura tuh emang saja nai mas. Pise am dekhi kar kar mukhot pani hai gus. Hi guys, welcome back to my channel Geetu Vlog. Edi notun vlog hole sokoluke swagatam janaisu. To alaman agore ga pa dhui ahilu, suli aji dhui disilu. Etia rodole aisu alaman bolu suli khini eneke hukao dryer logabole moi man beshi bhal na pao karon suli buro ebur ag bilak bahut mane joldi phati jayge. To eneke hukale bhal hoy. বর্তমান সময় হইছে মেবি 12টা সাই 12টা মান বাইছে সাগে আর আপনালকে হয়তো গম পাই যে অহাকালির পৰা আকো নতুন কিবা এসওপি হেৰি কৰিছে যে দুপৰিয়া 2টা বজাৰ পৰা নেক্সট দিনাখনৰ ৰাতিপুৱা 5টা বজা লৈকে যোনটো বলবৎ হৈ থাকিব খান্ধ আইন তো তাৰ কাৰণে অলপমান প্ৰবলেমটো হ'ব হৈছে আজি নাই তো ভাবিছো আজি মই মামাহাৰ ঘৰ যাওঁগে কেদিনমান তাতে থাকি আহো বুলি কাৰণ ঘৰ এনেকে খুমাই খুমাই এলা লাগি যাবগে হেকানে তাত আইতা কাৰ লগত থাকি মামাহাৰ লগত লেকচাৰ মানে তেতিয়া ভাল লাগিব ঠিক আছে তেন্তে ব্লগটো চাই দিব কেকৰলৈকে মই যিমানখিনি পাৰো দেখাই দিবলৈ চেষ্টা কৰিম বাৰু এতিয়া মই যাওঁ আৰু ব্লগটো কণ্টিনিউ কৰিছো চাই দিব বহুদিনৰ পৰা কুমলীয়া আম বিচাৰি আছিল ৰুকি খাবলৈ তাৰপিছত পালো পিছে এতিয়া কেটামান ৰখিলে তো মায়ে এনেকে কাটি কাটি নিমখ দি পেলাই থৈ দিছে আচাৰ বনাবলৈ ভাল হ'ব কিন্তু কেটামান পকিও গলগে কোনো কথা নাই বাৰু পিছে আম দেখি কাৰ কাৰ মুখত পানী আহি গৈছে কমেন্ট সেকশনত জনাব মই ভিডিঅ' বনাই আছো এটা মুৰে আম দেখি মুখত পানী আহি গৈছেগে উলাইছো একদম তালি টুপলা লৈ বেগ চেগ লৈ আজিও পিছে ৰদটো অলপমান কাঢ়া আছে যাওঁ জলদিকে তাৰপিছত মামাহঁতৰ ঘৰ পোৱাৰ পিছত ভিডিঅ'টো কণ্টিনিউ কৰিম বাৰু চাই দিব Hi guys, good morning. So, as the next day hoy, joakali aru video kora nohol mama to ghor ahi por pisot. Etia olopman khuskari bole aisu. Ratipua maybe 7:30 baise thake moi time sa bole pahori goluge. So olopman khuskari asu. Bhontiu tuition ja bole aisu. Ei joni ahi ase. Ekdom mane ratipua khuskha obhyak tu naike hoy goise ge. Aru etu karone gute ekdom hokot hoy goise ge pet set ulai goise. Etia ako obhyak tu koribole loisu. Hou joni ৰাতিপুৱাতে ইমান চব একদম গ্ৰীনেৰী হৈ আছে সেউজীয়া সেউজীয়া সবফালে অ যা ভালকে যাবি সবফালে একদম সেউজীয়া সেউজীয়া ইমান ধুনীয়া লাগিছে আহি গলো মই মৰ্নিং ৱাক কৰি আৰু আপোনালোকক এতিয়া এটা বস্তু দেখাওঁ বুলি ভাবিছো মানে তো মই লাষ্ট কেইদিনমানৰ পৰা অজিবাৰ এইটো বেটাৰ চি প্লাছ ইউজ কৰি আছো মানে ইয়াত কেপচুল আছে তো মই এইটো ইউজ কৰি আছো লাষ্ট কেইদিনমানৰ পৰা আৰু ইউজ কৰি খুবেই বেছি ভাল পাইছো আৰু এতিয়া আপোনালোকে চাগে ভাবিছে যে এইটোৰ উপকাৰিতা কি হয় তো মই সেইটোও কৈ দিওঁ যিহেতু আছে ইয়াত ভিটামিন চি আৰু আপোনালোকে হয়তো জানেই সকলোৱে যে ভিটামিন চি আমাৰ স্কিনৰ কাৰণে কিমান বেছি ভাল হয় আৰু ই হৈছে 100% একদম নেচাৰেল আৰু লগতে ইয়াক প্লান্ট বেছড ইনগ্ৰিডিয়েণ্টছ দি বনোৱা হৈছে আৰু যাৰ ফলত আমাৰ স্কিনখন একদম গ্লোয়িং হোৱাত বহুত বেছি সহায় কৰে আৰু তাৰ উপৰিও ইমিউনিটি বুল আৰু এণ্টি অক্সিডেণ্ট লেভেল বুষ্ট কৰাত সহায় কৰে আৰু এই টেবলেটটো খাব লাগে ৰাতিপুৱা অলপমান এক্সাৰচাইজ কৰি বা মৰ্ণিং ৱাক কৰি অহাৰ পিছতে খাব লাগে এতিয়া মই যিহেতু আজি মৰ্ণিং ৱাক কৰি আহিলোগে তো এইটো এতিয়া মই খাম বাছ আপোনালোকে খালি পেটত খাব লাগে এইটো হৈছে কেপচুলটো আৰু ই একদম 100% নেচাৰেল হয় তো আপোনালোককো যদি এইটো প্ৰডাক্ট লাগে তেনেহলে মই ডেসক্ৰিপচনত লিংক দি দিছো প্ৰডাক্টটো জলদি জলদি যাওক ভিডিঅটো শেষ হোৱাৰ পিছত কিনিবলৈ নাপাহৰিব তো ডেসক্ৰিপচনত লিংক আছে মামাহঁতৰ ঘৰত আহিবলৈ ভাল পাওঁ কিন্তু এটা কথাই মই বেয়া পাওঁ নেট যে ইমান বেছি বেয়া নহয় বহুত বেছি নেটৱৰ্কৰ প্ৰব্লেম হয় তো এতিয়া ভিডিঅ' এটা আপলোড দিব লাগে বাট নেটটো যিহেতু বেয়া সেইকাৰণে ভাইটি মই ফাৰ্মলৈ গৈ আছো দেই যে এটা ভিডিঅ' আপলোড দিবৰ কাৰণে কিমান কষ্ট কৰিছোঁ এই একদম মাথাৰ ওপৰত ৰ'দডাল আছে তথাপি উপায় নাই যাবতো লাগিবই তো সেই তাতে আছে ফাৰ্মখন এতিয়া গৈ আছো কি বুলি কয় এই মহামাৰী ৰ'দত কেতিয়াবাই মোক এই লৈ আহিছে Yay!
ইয়াত কই বেদনা লাগে নে কি জানমনি ফার্মত কোনো নাই তলা মারা হেতেরকা মামা নাই কবার গোল থাকে আমি এটা কি মুরগি কাটা লগত লাগিম না এই রোড খন মিছাতে সে শিখু মাটিটা বহি থাকো দা উপায় নাই এস গিতু বার একদম পুরা দুখে মানে চাই যা নাই বার গিতুবার দুখ মানে আমি রোডত আহো রোডত আহি পেলাম ডাইরেক্ট ফেনের তলত যাও এটা কোনো নাই ফার্মত বাইরত বই দেখা আসো আমি চিপস লৈ আহিছিলো খাবার কারণে হেল্ল' গাইজ তো মামা আহিলে বাট মই বহুত বেছি বোর খাই আছো কারণ শিখুৰ হৈ আছে অনলাইন ক্লাস আৰু মামা ৰাতিপুৱা মানে সোনকালে উঠি আজিকালি যাব লগা হ'ল সেইকাৰণে সিও এতিয়া ফস্তি মাৰি আছে আৰু মই অকলে অকলে বোৰ খাই আছোঁ ভিডিঅ'টো এতিয়ালৈকে আপলোড হোৱা নাই ইয়াতো নেটটো বহুত বেছি বেয়া মানে মই কি কৰিম ইনষ্টাগ্ৰাম ইউটিউবত লাইভ আহিবলৈও নেটটো বেয়া কৈছোঁ অলৰেডি মানে নেটটো বেয়া হ'লে লাইভটো কিমান ওলট পালট হৈ যায়গৈ মই এতিয়া ফিল কৰিছোঁ তো এতিয়া সেইফালে পথাৰ আছে কিন্তু পথাৰলৈও যাবলৈ তেনেকৈ ইমান মন যোৱা নাই কাৰণ ৰ'দটো দি আছে মোৰ মানে চবফালৰ পৰা প্ৰব্লেমে প্ৰব্লেম ভাবিছোঁ আপোনালোকৰ লগতে কিবা কিবি অকণমান কথা পাতোঁ এতিয়া যিহেতু কৰোণাৰ ভেকচিন দি আছে সেইটো আপোনালোকৰে মোৰ ভিডিঅ' চাই থাকাৰে কোনে কোনে কৰোণা ভেকচিন ল'লে সেইটোকে কমেণ্ট ছেকশ্যনত জনাবচোন ময়ো অতি সোনকালে লৈ আছোঁ কৰোণা ভেকচিন আপোনালোকে যিমান জলদি পাৰে পাৰিলে লৈ ল'ব কৰোণা ভেকচিন কি আৱাজ বা যাওঁতে নেমু কেইটামান লৈ যাব লাগিব মই নেমু খাই বহুত ভাল পাওঁ মাংসই হওক বা দালিয়ে হওক নেমু লাগেই মানে বেছি পুৰঠ হোৱা নাই তথাপিও হৈ গ'ল আমাৰ বাইদেউৰ অনলাইন ক্লাছ শেষ এতিয়া ভাবিছোঁ ঘৰলৈ যাওঁগৈ ভিডিঅ'টো বাৰু কিবাকৈ আপলোড হ'ল সেই তাত দুখনমান ফটো উঠি লওঁ মই ইনষ্টাগ্ৰামত আপলোড দিব লাগিব আৰু যদি আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম আই ডিটো তো এতিয়া মই দুখনমান ফটো উঠি লওঁ তাৰপিছত ঘৰমুৱা হ'ম কাৰণ বোম জোচে গম পাইছে মই কেনেকে যাম মই কেনেকে যাম আগত নাচি নাচি গৈ আছো মই যে পিছত এনেকে গৈ আছো এইখিনি কেনেকে যাম অ কেতিয়াবা বহুত ঢিলা মাটি বহুত ঢিলা মাটিখিনি গিতুবা ইমান মানে ডেঞ্জাৰ ৰাস্তা নিজেতো একদম উখিলি নিচিনা গ'ল অ গিতুবা ৰবা অলপ বা বহি ল'লে এইখিনি পাৰিম বাৰু এইখিনি ইজি ইনষ্টাগ্ৰামৰ ৰীল দুটামান বনাওঁ নেকি ঘৰ পৰা হৈ আছো মোক উঠাব পাৰিছ না তোমালোকে কেনেকে উঠাই আছো যদি উঠাব পাৰ